তোমালোকৰ বহুতৰে কমেণ্ট আহিছে যে এইচ এছ স্কুটি কেতিয়া বিতৰণ কৰিব অনলাইন নে অফলাইন এপ্লাই কৰিব লাগিব আৰু এই ভিডিঅ'টো যিসকলে এই ধৰণৰ কমেণ্ট কৰি আছা সেইসকলৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জানোৱা হওক ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ তোমালোকৰ বহুতে কমেণ্ট কৰি আছা যে এইচ এছ স্কুটি কেতিয়া বিতৰণ কৰিব অনলাইনে অফলাইন এপ্লাই কৰিব লাগিব এই সকলোখিনি গম পাবা এই ভিডিঅ'টোৰ দ্বাৰা হিমন্ত বিশ্ব শৰ্মা ছাৰে ফেচবুক এটা প'ষ্ট দিছিল সেই প'ষ্টটোত উল্লেখ কৰিছিল যে তোমালোকে মই যোনটো প'ষ্ট দিছিলে সেই প'ষ্টটো তোমালোকে চাই লোৱা মই ইয়াত দেখাই দিছোঁ আৰু হায়াৰ ছেকেণ্ডেৰী ছোৱালীসকলক ফাৰ্ষ্ট ডিভিজন পালে আৰু ষ্টাৰ পালে ল'ৰাসকলক আমি স্কুটি দিওঁ এই দুয়োখন আঁচনিৰ সুবিধা আমি যাতে ত্ৰিছ নৱেম্বৰৰ আগতে ছাত্ৰ ছাত্ৰীসকলক দিব পাৰোঁ তাৰ বাবে আজি আমি আৰু দুখন মিটিং কৰিছিলো মই ভাবোঁ যে ত্ৰিছ নৱেম্বৰৰ আগতে আমি দুয়োখন আঁচনিৰ সুবিধা ছাত্ৰ ছাত্ৰীসকলক দিব পাৰিম তোমালোকে শুনিলা ত্ৰিছ নৱেম্বৰৰ আগে আগে তোমালোকে এইচ এছ স্কুটিসমূহ লাভ কৰিবা হয়তো ত্ৰিছ নৱেম্বৰ আগতো হ'ব পাৰে কিন্তু যোৱা যোৱা বছৰ মানে দুহেজাৰ তেইছতো নৱেম্বৰ মাহৰ আগতে দিছিল এইচ এছ স্কুটিসমূহ বিতৰণ কৰিছিল সেইকাৰণে ত্ৰিছ নৱেম্বৰ আগতে তোমালোকে এইচ এছ স্কুটিসমূহ লাভ কৰিবা হয়তো নৱেম্বৰ মাহৰ মানে ত্ৰিছ নৱেম্বৰ আগতো হ'ব পাৰে কিন্তু নৱেম্বৰ মাহৰ ভিতৰতে তোমালোকে এইচ এছ স্কুটিসমূহ লাভ কৰিবা আৰু এইচ এছ ই স্কুটি অনলাইন এপ্লাই কৰিব লাগিবনে অফলাইন এপ্লাই কৰিব লাগিব এই ধৰণৰ বহুতে কমেণ্ট কৰি আছা মোৰ মতে যেতিয়া যোৱা বছৰ যেতিয়া এপ্লাই কৰা হৈছিল তেতিয়া সকলোৰে অফলাইন এপ্লাই কৰিবলগীয়া হৈছিল অনলাইন এপ্লাই হোৱা নাছিল এইবছৰো মোৰ মতে অফলাইন এপ্লাই হ'ব অনলাইন এপ্লাই কোনো ধৰণৰ আপডেট অহা নাই যদি অনলাইন এপ্লাই কিবা আপডেট আহে মই তোমালোক সকলোকে জনাই দিম আৰু তোমালোকৰ কাৰণে বেয়া খবৰ মানে যিসকলে দ পদ নাইবা বেটাৰমেন এক্সাম দিছিলা সেইসকলৰ কাৰণে এইবাৰ বেয়া খবৰ সেই যোনখন অফিচিয়েল ন'টিছ দিছিল সেই ন'টিছখনত উল্লেখ কৰিছে যে দ পদ নাইবা বেটাৰমেন এক্সাম দিয়াসকলে এইবছৰ এইচ এইচ স্কুটি লাভ নকৰিব সেইসকলৰ কাৰণে এইবাৰ বেয়া খবৰ সেইসকলে স্কুটি লাভ নকৰিব অহা বছৰ এইচ এছ স্কুটিৰ কাৰণে এইবছৰে আপডেটটো দি দিছে যে ছাত্ৰীসকলে ছিক্সটি পাৰ্চেণ্টেজৰ ওপৰত লাগিব ছাত্ৰসকলক ছেভেণ্টি ফাইভ পাৰ্চেণ্টেজৰ ওপৰত লাগিব মানে পাৰ্চেণ্টেজটো সলনি হ'ব এই ধৰণে আপডেটটো দি দিছে অহা বছৰৰ কাৰণে আৰু তোমালোকে যেতিয়া এক্সাম দিছিলা সেই এক্সামৰ সময়তো এই আপডেটটো দিব লাগিছিল যে বেটাৰমেন এক্সাম দিয়াসকলে এইবছৰ স্কুটি নাপাব দৰপ আউটসকলে এইবাৰ স্কুটি নাপাব নাপাব এই আপডেটটো তোমালোকে যেতিয়া এক্সাম দিছিলা সেই এক্সামৰ সময়ত এই আপডেটটো দিব লাগিছিল মই এইবুলি ভাবোঁ আৰু এইবছৰ দৰৱ আউট নাইবা বেটাৰমেন এক্সাম দিয়াসকলে স্কুটি লাভ কৰিব মানে লাভ কৰিব লাগে মই এই বুলি ভাবোঁ আৰু তোমালোকে কি বুলি ভাবা তোমালোকে মানে পাবা পাব লাগে নে নালাগে সেইটো কমেণ্ট কৰি জনাবচোন কাৰণ কোনো ধৰণৰ আপডেট দিয়া নাই এক্সামৰ পিছত আপডেটটো দিলেই নহ'ব এক্সামৰ আগত আপডেটটো দিব লাগিব যি ধৰণে এইচ এছ স্কুটিৰ কাৰণে এইবছৰে আপডেটটো দি দিছে সেইধৰণে তোমালোকৰ যেতিয়া এক্সাম দিছিলা সেই এক্সামৰ সময়ত এই আপডেটটো দিব লাগিছিল তেতিয়া মানে তেতিয়া হয় যেতিয়া এক্সাম হৈ যোৱাৰ পিছততো আপডেটটো দিলেই নহ'ব তোমালোকে কমেণ্ট কৰি জনাবচোন তোমালোকৰ মতামতসমূহ আৰু তোমালোকে গম পালা এইচ এইচ স্কুটি কেতিয়া বিতৰণ কৰিব আৰু তোমালোকে গম পালা যে অনলাইন এপ্লাই কৰিব লাগিব নে অফলাইন এপ্লাই কৰিব লাগিব অনলাইন এপ্লাই লৈ কোনো ধৰণৰ আপডেট দিয়া নাই যদি আপডেট দিয়ে মই তোমালোকক সকলোকে জনাই দিম আৰু যিবা যদি আপডেট আহে মই তোমালোকক সকলোবোৰ ইনফৰমেশ্যন দিবলৈ চেষ্টা কৰিম তোমালোকে সকলোৱে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু যদি ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক এটা এটা কৰি দিবা